গুৱাহাটীত এতিয়া ফেনে ফুটুকাৰে বৈ আছে মহাবাহু ব্ৰহ্মপুত্ৰ অৱশ্যে বিগত তিনিদিনৰ তুলনাত কিছু হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বিপথিমাৰ সামান্য তলত আছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ আজি গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ জলস্তৰ 49 মিটাৰ 40 চেণ্টিমিটাৰ বিপথিমাৰ 0.28 চেণ্টিমিটাৰ তলেৰে এতিয়া বৈ আছে মহাবাহু ব্ৰহ্মপুত্ৰ আজি পুৱালৈ বিপথিমাৰ ওপৰে বৈ থকা ব্ৰহ্মপুত্ৰৰ জলস্তৰ শুকুৰবাৰে আছিল 49 মিটাৰ 77 চেণ্টিমিটাৰ অৱশ্যে বৰ্তমানো ফাঁচী বজাৰলৈ মহাবাহুৰ ভাবুকি আছে ফাঁচী বজাৰ নিচে কাষ পাইছেহি পানী আজাক বৰষুণ দিলে যিকোনো মুহূৰ্ততে জনমগ্ন হ'ব পাৰে ফাঁচী বজাৰৰ সমগ্ৰ অঞ্চল ইপিনে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱাৰ লগে লগে ভৰলুৰ বন্ধ হৈ থকা স্লুইচ গেট কেইখন খুলি দিয়া হৈছে একেদৰে অনিল নবীন নগৰৰ মাজেৰে যোৱা ভৰলুলৈ পুনৰ এদিন ধৰি বন্ধ হৈ থকা পানী সিঁচা মটৰ পুনৰ চলিছে পুৱা 5 টকা মটৰেৰে পানী সিঁচাৰ ফলত শুকাইছে অনিল নগৰ নবীন নগৰৰ পানী অৱশ্যে ভৰলুৰ জলস্তৰ বহু ওপৰলৈ বৈ আছে বলেন আছে আমাৰ সৈতে সংযুক্ত হৈ আমি বলেনৰ পৰা আৰু অধিক জানিম বলেন হয় বাপৰি আচলতে বিগত তিনিদিন ধৰি দেখিব পোৱা গৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ডেঞ্জাৰ লেভেলৰ ওপৰত আছিলে আৰু বিপদসীমাৰ ওপৰত থকাৰ পিছতে আচলতে শংকিত হৈ পৰিছিল প্ৰতিগৰাকী লোক আৰু সেইধৰণে যদি চোৱা হয় বিগত তিনিদিন ধৰি বিপদসীমাৰ ওপৰে বোৱা ব্ৰহ্মপুত্ৰই আজি বিশেষভাৱে দেখিবলৈ পোৱা গৈছে বিপদসীমাৰ তলত আছে অৰ্থাৎ প্ৰায় যদি আমি এই মুহূৰ্তৰ পৰিসংখ্যা চাবলৈ যাওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা হয় যে 49.68 দেখিবলৈ পোৱা হয় বিপদসীমা আৰু তাৰ তলত আজি দেখিবলৈ পোৱা গৈছে 49.40 চেণ্টিমিটাৰত এই মুহূৰ্তত আছে অৰ্থাৎ প্ৰায় 28 চেণ্টিমিটাৰ তলত এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে বিপদসীমাৰ তলত আছে আৰু স্বাভাৱিকতে এই হোৱাৰ লগে লগে এই পৰিসংখ্যা হ্ৰাস হোৱাৰ লগে লগে বা এই তথ্য হ্ৰাস হোৱাৰ লগে লগে ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ দেখিবলৈ পোৱা গৈছে ভৰলুৰ যি দুখন চুইচ গেট ইতিমধ্যে খুলি দিয়া হৈছে কাৰণ কৃত্ৰিম বানৰ ফলস্বৰূপে গুৱাহাটী মহানগৰীৰ কেইবাটাও প্ৰান্ত প্লাৱিত হৈছিলে আৰু একেধৰণে যদি চোৱা হয় সমগ্ৰ ৰাজ্যৰ পৰিৱেশ তেতিয়াহ'লে দেখিবলৈ পোৱা হৈছে 30খন জিলাৰ প্ৰায় 115টাকৈ ৰাজহচক্ৰত এই মুহূৰ্তত বানপানীত ক্ষতিগ্ৰস্ত হৈছে প্ৰায় 24 লাখ লোক এই মুহূৰ্তত বানত হাহাকাৰময় পৰিৱেশত আছে আৰু তাৰ মাজত দেখিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু ৰাকে এই মুহূৰ্তত বিশেষভাৱে এটা সকাহ লাভ কৰা গৈছে কিন্তু তাৰ সমান্তৰালভাৱে যদি পাপৰি আমি চাবলৈ যাওঁ যে নিমাতীঘাট আৰু তেজপুৰ এই দুটা প্ৰান্তত কিন্তু এই মুহূৰ্তলৈকে বিপদসীমাৰ তললৈকে অহা নাই আৰু এক খবৰ অনুসৰি ৰাতিপুৱাৰ ভাগত তেজপুৰত যথেষ্টখিনি ইয়াত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে আৰু তেনে অৱস্থাত শংকা প্ৰকাশ কৰা হৈছে হয়তো সন্ধিয়াৰ সময়লৈকে গুৱাহাটীতো জলস্তৰ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে কাৰণ তেজপুৰৰ পৰা পানী অহাৰ যিহেতুকে প্ৰায় 12 ঘণ্টা সময় লাগিব গতিকে তাৰ পৰিৱেশটো ইয়াত চোৱা হ'ব তাৰ পিছতে আচলতে সুস্থিৰ ছবিখন পোৱা যাব কিন্তু এই মুহূৰ্তত ক'ব পাৰি যে আংশিকভাৱে বিগত তিনিদিনৰ তুলনাত কিছু পৰিমাণে সকাহ লাভ কৰিছে গুৱাহাটীত আৰু আজি যিহেতু এতিয়ালৈকে বৰষুণ নাই গতিকে আৰু ইফালে বলেনে আমাক দেখুৱাইছে জলপৃষ্ঠ কিছু কমিছে গতিকে যোন আপুনি য'ত আছে তাৰ যিটো পৰিৱেশ সেই পৰিৱেশটো আমাক দেখুৱাওক হয় পাপৰি মই বৰ্তমান অনিল নগৰত উপস্থিত আছোঁ আৰু যোৱাকেইখন বুলেটিনত আমি দেখুৱাইছিলোঁ যে সবিশেষ অনিল নগৰত তেনে এটা ভয়াৱহ পৰিৱেশ এই যিটো পথটো দেখুৱাবলৈ আমি চেষ্টা কৰিছোঁ এই পথটোতে বিগত সময়ছোৱাত প্ৰায় 2 ঘণ্টা বা 3 ঘণ্টা আগলৈকে এককালৰ পৰা এআঠুৰ পৰা এককাল পৰ্যন্ত পানী দেখিবলৈ পোৱা গৈছিল কিন্তু এটা কথা ক'ব লাগিব যে যি বিভাগ আছে এই বিভাগীয় তৎপৰতাত আচলতে 5 লাখৰ পানী সিঁচা মেচিনত পানী সিঁচা হ'ল যাৰ ফলত বৰ্তমান সময়ত একেবাৰে শুকাই যোৱা দেখিবলৈ পোৱা গৈছে অনিল নগৰৰ যি পথ আছে একেবাৰে শুকাই যোৱা দেখিবলৈ পোৱা গৈছে কিন্তু তাৰ বিপৰীতে বৰ্তমান সময়ত এটা ভাবুকি আহি পৰিছে যে ভৰলু আচলতে যিটো জলস্তৰ ভৰলু জলস্তৰ যথেষ্ট বৰ্তমান সময়ত যথেষ্ট বৃদ্ধি পাইছে যাৰ ফলত যিকোনো সময়তে ভৰলু যিসমূহ গাৰ দুৱাল আছে ক'ৰবাত যদি দুৰ্বল গাৰ দুৱাল আছে ভাগি যোৱাৰ সম্ভাৱনা আছে ইয়াৰ লগতে যদিহে বৰ্তমান সময়ত যিহেতু ব্ৰহ্মপুত্ৰৰ জলস্তৰ কমিছে গতিকে ভৰলু যিকেইখন চুইচ গেট আছে খুলি দিব পাৰিছে কিন্তু আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্য যেনেদৰে উল্লেখ কৰিলে যে তেজপুৰৰ পানী যদি গুৱাহাটী পায় পুনৰ যদি ব্ৰহ্মপুত্ৰ জলস্তৰ বিপদসীমাৰ ওপৰলৈকে যায় বুজিবলৈ বাবে 12 ঘণ্টা অপেক্ষা কৰিব লাগিব ইতিমধ্যে বলেনে আমাক সেইখিনি সবিশেষ কৈছে প্ৰিয়বত অনিল নগৰৰ পৰা আমাক দেখুৱালে দুয়োগৰাকী সাংবাদিককে ধন্যবাদ জনাইছো অনিল নগৰৰ দৃশ্য আমি দেখুৱাইছো খবৰ অব্যাহত ৰাখিম সময় বিৰতি আমি কিছু সময়
সময়ভাৱে ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস হোৱাৰ কথা কলো কিন্তু তথাপিতো কেইবাখনো জিলাত অপৰিৱৰ্তিত হৈ আছে বান পৰিস্থিতি বিপদসীমাৰ ওপৰে বৈ আছে কেইবাখনো নৈ উপনৈ নিমাতীঘাট গোৱালপাৰা ধুবুৰী বিপদসীমাৰ ওপৰে বৈ আছে মহাবাহু ব্ৰহ্মপুত্ৰ খোৱাঙত বুঢ়ীদিহিং লখিমপুৰৰ চিচা পথাৰত দিক্ৰং শিৱসাগৰ দিখৌ নাঙলমৰা ঘাটৰ দিচাং এণ্টি ৰোড ক্ৰছিঙৰ জীয়া ভৰলী নদী ধৰ্মতুলত কপিলি গোলকগঞ্জত হংকুক নদী করিমগঞ্জত কুশিয়ার আর লগতে বিপদসীমার উপরে বয়ে আছে বরাক রাজ্যের বান পরিস্থিতি সামান্য উন্নতি ঘটিছে যদিও এতিয়াও 30খন জেলার বিস্তীর্ণ অঞ্চল বানর কবলত আছে দুর্যোগ প্রশমন বিভাগের তথ্য অনুসরি রাজ্যের শেহতিয়া বানত এতিয়ালেক 62গৰাকী লোকে প্রাণ হেরুয়াইছে সরকারি তথ্য অনুসরি বর্তমান রাজ্যের 30খন জেলার 3518খন গাঁও বানর কবলত পড়েছে রাজ্যের বানপীড়িত সংখ্যা প্রায় 24,20,612টা আশ্রয় শিবিরত আছে প্রায় 26,000 বানপীড়িত রাজ্য ভিন্ন প্রান্তর সমান্তরাল সোনাপুর রাজচক্রর অন্তর্গত পূব মালয়বাড়িরও বিস্তীর্ণ অঞ্চল বানর কবলত পড়েছে কলঙ্গয় বাঢ়নী পানীয় পূব মালয়বাড়ি প্রায় 200টা বাসগৃহ বুড়াই পেলাইছে সম্প্রতি নৈ জলস্তর হ্রাস পাইছে যদিও নৈপরিয়া রাইজর বানর আশঙ্কা আতরা নাই পুনের বরষুণ হলে বৃদ্ধি হব পারে কলঙ্গয় জলস্তর বানর প্রকোপ কিছু কমার পাছত বানপীড়িতর মাজত শেহতিয়াক রোগর প্রাদুর্ভাবরও এটা আশঙ্কা বৃদ্ধি পাইছে যথেষ্টখিনি ক্ষতি হয়েছে আমার পশুধনের পর আরম্ভ করে আমি এগুলা ওখ ঠাই বিচারি যাবলগা হয়েছে বিনিময়ত আমি সরকারের ফলের যাকালি কিছু রিলিফ পাইছো কিন্তু সেইখানে আমার পর্যাপ্ত নয় আর লাগিছিল কারণ মানুষখিনি গোটে আবদ্ধ হয়ে আছে বাটবাড়ি গোধনখিনিও মানে ওখ ঠাইত মানুষে যেনে তেনে কষ্ট করে অল্প পশুপাল দি আছে তাতে যদি অল্প সরকারের ফলের পর সহায় দিয়ে নিশ্চয় আর মানুষখিনি তাতকৈ বেশিকৈ গুরুত্ব দিব লাগিছিল মেডিকেলের ব্যবস্থাটো বর্তমান যে ঘর দুয়ারবিলাকত পানি উঠিছিল এনেকুয়া একটা দুর্গন্ধময় পরিস্থিতি হয়েছে যত নাকি মেডিসিন ইউজ নকরিলে মানুষ ঘর থাকা আরো হব আর ইফালে পানি কমিলেও দুর্দশা আতরা নাই কাজিরঙার জীবকুলর উদ্যানখনের বিস্তীর্ণ অঞ্চল বর্তমানেও জলমগ্ন হয়ে আছে যার পরিপ্রেক্ষিত বর্তমানেও নিরাপদ আশ্রয় বিচারি ধাবমান হয়ে আছে বন্য জীবকুল কাজিরঙা রাষ্ট্রীয় উদ্যানের মিহিমুখ দেখা গেল একটা বৃহৎ হাতির জাক আনহাতে এখন অতিথিশালাত আশ্রয় লৈছে একটা গুয়ে কাজিরঙা রাষ্ট্রীয় উদ্যান আর বাঘ্য সংরক্ষিত বনাঞ্চলের 223টা বন শিবিরের ভিতর 75টা বন শিবে এতিয়াও জলমগ্ন হয়ে আছে রাষ্ট্রীয় উদ্যান কর্তৃপক্ষ প্রকাশ করা তথ্য মতে বিশ্বনাথ বন্যপ্রাণী সংমণ্ডলৰ এটা আৰু পূব অসম বন্যপ্ৰাণী সংমণ্ডলৰ অন্তৰ্গত অগৰাতলী বনাঞ্চলত 8টা কহৰা বনাঞ্চলত 26টা বাগৰি বনাঞ্চলত 26টা বুঢ়াপাহাৰ বনাঞ্চলত 6টা বনশিবিৰ এলেকা জলমগ্ন হৈ আছে আনহাতে বানত 3টা গড় পোৱালিকে ধৰি মুঠ 77টা বন্যপ্ৰাণী মৃত্যু হোৱাৰ বিপৰীতে উদ্যান কৰ্তৃপক্ষ 94টা বন্যপ্ৰাণী উদ্ধাৰ কৰিছে আমি এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা কাৰ্বি অঞ্চলে বন্যপ্রাণী ওলাই যাওয়া এটা ট্রেক করবলে এটা আমি ড্রোন ইউসেজ করে আছো ড্রোনের পর কোনখিন কি বন্য জীবন কি করে আছে সেটা আমি অল্প আমি মনিটর করবলে এই আমার ডিপার্টমেন্টে স্টেপ লৈছে আর ভিতরে যেনে নাওয়েদি কিনা বন্যপ্রাণী কিনা সুবিধা আছে নাকি এই কি সিচুয়েশন আছে সেইটা চাব কারণে মেইনলি সাউথ বাউন্ডারি আমি এতিয়া মনিটরিং করে আছো জন্তু সেই বন্যপ্রাণী কোন ফালে ওলাই আছে সেইটা চাব ড্রোনের সহায়ত বর্তমান কিনা পাইছে নাকি এতিয়ালৈকে ইয়াত আমার মেইনলি করিডর এরিয়াত যিকোনো বন্যপ্রাণী আছে সেইটাতো পাই আছে আমার বানর সময়ত কার্বি পাহাড়লৈ যোৱা বন্য জন্তুক ড্রোনের সহায়ত নিরীক্ষণ করেছে উদ্যান কর্তৃপক্ষ একদরে উদ্যানের ভিতর আবদ্ধ বা মৃত বন্য জন্তু বিচারি হাত নামেরে অভিযান চলাইছে বন্যকর্মী কার্বি পাহাড়ত আশ্রয় থাকা জীবকুলে যাতে কোনো কারণতে অসুবিধা করব নয় তার ব্যবস্থা লওয়া হয়েছে বানাক্রান্ত অঞ্চল সময় হাত নামেরে টহল দিয়া দেখি পাওয়া গেছে বনকর্মী সকল বন্যপ্রাণী সুরক্ষার অহর্নিশে পহরা দিয়ে আছে কাজিরঙার বনকর্মী সকল ইতিমধ্যে দুর্গম অঞ্চলসমূহ ড্রোনের জড়িয়ে নিরীক্ষণ করে আছে বনকর্মী বানপানীর কাজিরঙা রাষ্ট্রীয় উদ্যানের জন্তুসমূহ কার্বি পাহাড়লে গমন করেছে
বিগত ছদিন ধৰি বন্ধ হৈ আছে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত আভ্যন্তৰীণ জলপৰিবহণ বিভাগে বন্ধ ৰাখিছিল ফেৰী সেৱা। শেহতীয়াকৈ ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস পোৱা বুলি কৈছে যদিও এতিয়াও বিপদসীমাৰ ওপৰেদি বৈ আছে ব্ৰহ্মপুত্ৰ। ইফালে ফেৰী সেৱা বন্ধ থকাত উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটীলৈ আহিবলগীয়া যাত্ৰীসকল সমস্যাত পৰিছে। উত্তৰ গুৱাহাটীৰ পৰা গুৱাহাটীলৈ সীমিত বাছ সেৱাই এতিয়া যাত্ৰীসকলক বিপদত পেলাইছে। শীঘ্ৰে ফেৰী চলাচলৰ বাবে আহ্বান জনাইছে উত্তৰ গুৱাহাটীবাসী ৰাইজে। পানী অলপ শুকাইছে, আকৌ শুনিছোঁ আজি পানী বাধা বুলি শুনিছোঁ। এতিয়া কি হয়, ওপৰ মহলে কেনেকৈ কি কৰে এইটো আমি নাজানো আৰু। পানী শুকাইছে, পানী শুকাইছে, কিছু শুকাইছে পানী। এতিয়াতো আমাৰ নৰ্থ গুৱাহাটীত কমেও 5 ফুট পানী কমি গ'ল। গতিকে 5 ফুট পানী কমি গ'লে বৰ্তমান ফেৰী চলাব পৰা অৱস্থাত পাইছে। আৰু বৰ্তমান যিটো এতিয়া আমাৰ বাছ চাৰ্ভিচটো দিছে, অফিচ 9:30-9:30 পৰা হয়, দোকানৰ কৰ্মচাৰীবিলাক 7:30-7:30 যাব লাগে, কিন্তু বাছ আহি পাই ইয়াতে 9:00-ত, আৰু 9:00-ত বাছ আহি যোৱাৰ পিছত 9:30 বাজে, 9:30-ত গৈ গুৱাহাটী পাওঁতে 10:50-11:00 হয়। গতিকে প্ৰাইভেট যিবিলাক ল'ৰাই কাম কৰে তেওঁলোকৰ বহুত অসুবিধা হৈছে। আৰু ইফালে পুনৰ বন্ধ হ'ল কমলাবাৰী নিমাতী সংযোগী ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলস্তৰ পুনৰ বৃদ্ধি পোৱাৰ বাবে বন্ধ ৰাখিবলগীয়া হৈছে কমলাবাৰী নিমাতী সংযোগী ফেৰী সেৱা। মাত্ৰ এটা দিন চলি পুনৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে আজিৰ পৰা বন্ধ হ'ল ফেৰী সেৱা। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি হোৱাৰ বাবে বাঢ়নী পানী ডুব গৈছে যাত্ৰী উঠা নমা কৰা ৰেম্প। জলস্তৰ হ্ৰাস পোৱাৰ বাবে শুকুৰবাৰে আৰম্ভ হৈছিল ফেৰী সেৱা, কিন্তু বিয়লিৰ ভাগলৈ ব্ৰহ্মপুত্ৰৰ জলস্তৰ তীব্ৰ গতিত বৃদ্ধি পোৱাত আজিৰ পৰা পুনৰ ফেৰী সেৱা জলপৰিবহণ বিভাগে বন্ধ কৰি দিছে। নাও বন্ধ আছিল আৰু কালি যেনে আমাৰ নাও 5 টিপমান আমি নাও ইয়াৰ পৰা চলাব পৰা হ'লোঁ, ছিংগল বোট, জাহাজটো চলাব পৰাই নাই। আৰু বৰ্তমান আকৌ আজি পানী বহা হেৰিয়াত আমাৰ অসুবিধাৰ কাৰণে আজিও আমাৰ আকৌ নাও আজি বন্ধ ৰখা মানে ব্যৱস্থা কৰিলোঁ। পানী বাঢ়ি থকালৈকে নাও বন্ধ থাকিব, যাতায়াতৰ অসুবিধাৰ কাৰণে হেৰি বন্ধ ৰাখিবলগীয়া হৈছে। ৰেম্পসমূহ চব ডুব গৈছে আৰু ৰাস্তা পদূলি মানুহ অহা যোৱা ৰাস্তাটোত পানী হৈ গ'ল, সেইকাৰণে আমাৰ নাও চলাব পৰা সুবিধা নাই কাৰণে বন্ধ কৰি থোৱা হৈছে। আজি আৰম্ভ হ'ব অসম সন্তান ৰিয়ান পৰাগৰ নতুন ইনিংছ। আজি আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অভিষেক ঘটিব অসম সন্তানগৰাকীৰ। প্ৰথমগৰাকী অসমীয়া হিচাপে ভাৰতীয় পুৰুষৰ মূল দলত ভাগ ল'ব ৰিয়ান পৰাগে। আজি জিম্বাবৱেত ভাৰতে টি20 শৃংখলা আৰম্ভ কৰিব। হাৰাৰেত শৃংখলাৰ প্ৰথম মেচ খেলিব টীম ইণ্ডিয়াই। জিম্বাবৱেত প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় খেলত অসম সন্তান ৰিয়ান পৰাগে অংশ লোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। জিম্বাবৱে ভ্ৰমণৰ বাবে যোৱা 15-জনীয়া দলটোত স্থান লাভ কৰা ৰিয়ানে 12 নম্বৰ জাৰ্চি পিন্ধি খেলপথাৰত নামিব। শুভমন গিলৰ নেতৃত্বত এই শৃংখলাটোত অৱতীৰ্ণ হ'ব টীম ইণ্ডিয়া। ভাৰতীয় সময়মতে বিয়লি 4:30 বজাত আৰম্ভ হ'ব মেচখন। আৰু এতিয়া চাই লওঁ আহক টপ হেডলাইনছ।